প্ৰিয়ংকা প্ৰিয়া কাশ্যপ কথা ঋতুৰাজ আবৃত্তি কৃষ্ণৰাজ কাশ্যপ প্ৰিয়ংকা প্ৰিয়া কাশ্যপ আজি বৰকৈ অনুভৱ কৰিছোঁ ৭ নম্বৰ চিটি বাছৰ মোৰ সোঁফালৰ চিটটোত তোমাৰ উপস্থিতি ক'ত আছা বাৰু তুমি নামি দামী ৰেষ্টুৰাঁ কেফেৰ ফ্ৰেণ্ডছৰ আড্ডাত নে কোনো বিলাসী গাড়ী চিটত বহি তোমাৰ নিত্য প্ৰয়োজনীয় চাৰ্মিনাৰটো হুপি চিটি বাছৰ কোলাহল ব্যস্ত মহানগৰীৰ বিচিত্ৰ ছবি তুমি যে মোৰ কাষত নাই আজি ছাতি ফুটি বুকুৰ মাজত মোৰ অস্পষ্টকৈ ফাঁহি উঠে তোমাৰে ছবি জানা গীটাৰখন নবজোৱা আজি বহু দিনেই হ'ল তাৰ ষ্ট্ৰিংবোৰত হয়তো মামৰে ধৰিছে মোৰ হৃদয়টো আৰু লোহ নহয় তোমাৰ স্মৃতিবোৰত মামৰে ধৰিবলৈ প্ৰিয়ংকা প্ৰিয়া কাশ্যপ তুমি নাহিলেও মোৰ সেউজীয়া পথাৰত কবিতাৰ বীজ গজিবই আৰু তুমি আহিলেও মই মোৰ জোনাক্ষৰা পূৰ্ণিমাৰ সন্ধ্যাবোৰ এৰি যাব নোৱাৰো কিন্তু মনটো যে তোমাৰ পিছত দৌৰে চিঞৰি কবৰ মন যায় কেতিয়াবা নগাঁৱৰ লাভাৰ ব্ৰিজত উঠি প্ৰিয়ংকা প্ৰিয়া কাশ্যপ তুমি যে মোৰ কলিজাৰ কোলা যোৱাকালি নিশা ভৰলো পাৰ্কত বিচাৰি চলাথ কৰিলো ১৩ নম্বৰ গছডালত তোমাৰ স্কুটিৰ চাবিৰে ঘঁহি ঘঁহি লিখা চিনটো R+P একেদৰেই আছে মাথো তাৰ ওপৰত চাল্লা কোনোবা মক্কেলে আঁকিব খুজিছিল লাভ ইজ ইকুৱেল টু 0 মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ শূন্যটোৰ দৰে প্ৰিয়ংকা প্ৰিয়া কাশ্যপ তোমাৰ ফটোখন সিদিনা পাৰ্চৰ পৰা উলিয়াই জ্বলাই দিব খুজিছিলোঁ কিন্তু হঠাতে অহা বৰষুণ যাকে ধুৱাই নিলে তাৰ লেতেৰাবোৰ মই বৰষুণ জাককেই সুঁৱৰি আকাশলৈ চালো এয়াতো কোনো সাধু কথা নহয় প্ৰিয়ংকা প্ৰিয়া কাশ্যপ আজি বৰকৈ অনুভৱ কৰিছোঁ ৭ নম্বৰ চিটি বাছৰ মোৰ সোঁফালৰ চিটটোত তোমাৰ উপস্থিতি ক'ত আছা বাৰু তুমি ফেচবুক ইনষ্টাগ্ৰামৰ পেজত বিচাৰি চলাথ কৰিলোঁ তোমাক তোমাৰ সত্তাই আজি মোক বৰকৈ আমনি কৰিছে জানা আকৌ ঘূৰি আহি জিৰাবানে তুমি মোৰ সোঁফালৰ চিটটোত একেলগে খোজকাঢ়িম দুয়ো চিটি বাছৰ পৰা নামি ফুটপাথে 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 তোমাৰ এনিশাৰ ৰেষ্টুৰেণ্টৰ ডিজে ৰেইন ডান্সৰ দুনিয়াখনৰ পৰা আঁতৰি এখন নীলাভ মেঘৰ পৃথিৱীলৈ য'ত থাকিব এখন বিশাল আকাশ চিনাকি পক্ষীৰ অচিনাকি সুৰ আৰু কুলু কুলু সুৰেৰে পাহাৰৰ দাঁতিয়েদি নামি অহা লাংৰৈখন এনিশা জোনাকৰ জ্যোৎস্না পান কৰি মৌন হৈ ৰম আমি শুই পৰিব পৃথিৱী নিৰ্জনতাত ডুব যাব গভীৰ বননি মাথো নিগৰিব মোৰ চকুৰ পানী কোৱা না প্ৰিয়ংকা প্ৰিয়া কাশ্যপ আহিবানে আহিবানে আহিবানে